সহযোগ কৰি যাতে আমি সব কুকুৰক খানা খোৱা হ'ব আজি আৰু আমি ৰেবিছৰ ভেকচিন দিয়া হৈছে অ' ইয়া ভয়টো নাই ন ভয় ভয় ভালদৰে যাওঁ আমি সিংগল হয় আমি মেৰিড হয় বা আমি ৰিলেশ্বিপত আছো কাৰোবাৰ লগত মেটাৰ নকৰে মই সেইটো মেটাৰ কৰে বুলি মানে নেভাবোঁ আমি এই তিনিটা বস্তু আমি নাথাকিলেও থাকিলেও মানে আমি ভেলেণ্টাইন উইকেন্ড বহুত স্পেচিয়েলি চেলিব্ৰেট কৰিব পৰা যায় আৰু সেইবাবে মই ভাবিলোঁ যে এবাৰ এই সাতটা দিন মই মোৰ এই ষ্ট্ৰীট ডগছ বন্ধু দেখিছে এতিয়া মই ষ্ট্ৰীট ডগছক বিচাৰিছোঁ সেইটোৰ লগত চেলিব্ৰেট কৰিম বুলি ফিট কৰিম ৰেগুলাৰ ফিট কৰিম আজি প্ৰথমটো দিন হয় মানে আজি ৰোজ ডে হয় পাঁচখন কাগজখিনি আকৌ মানে আমি হেৰি কৰি দিম লৈ যাম চিন্তা কৰিব নালাগে আমি ইয়াত কাগজখিনি পেলাই থৈ নাযাওঁ খানা আহি গ'ল তোৰ খানা আহি গ'ল আমি বহুতে ভাবোঁ যে অকল কাপোৰবোৰৰ কাৰণে হয় সেইকাৰণে কাপোৰবোৰক তল দিওঁ বা এনেই আৰু ধেমালি কৰোঁ সিহঁতৰ লগত তেনেকুৱা নহয় মই তেনেকুৱা নাভাবোঁ এনেই আগতেও মই বহুতবাৰ ফিট কৰিছোঁ মোৰ পাৰ্চনেল ৰেকৰ্ড মই একদম ৰেগুলাৰ ফিট কৰাৰ সেইটো হৈছে 84 ডেইজ মই একদম ৰেগুলাৰ ফিট কৰিছিলোঁ সেইটো ৰেকৰ্ড ভাঙিম বাৰু পাছলৈ কেতিয়াবা 100 কৰিব চেষ্টা কৰিম এটা পজিটিভ মেছেজ মই আমাৰ ছ'চাইটিত দিবলৈ বিচাৰিলোঁ যে আমি ভেলেণ্টাইনছ উইকটো এনেকৈও চেলিব্ৰেট কৰিব পাৰোঁ আপোনালোকেও তেনেকৈ চেলিব্ৰেট কৰে পাছলৈ যিকোনো ইভেণ্ট এটা হওক কোনোবা এটা ডেজ চুজ কৰি পেলাই এটা আপোনালোকৰ বাৰ্থডে হওক যিকোনো ডে হওক এইটোৱে আছিল মোৰ ফাৰ্ষ্ট ডে আই হোপ আপোনালোকে মোৰ বাকী ডে'কেইটাটো থাকিব মোৰ লগত একেলগতে কম্পাইল কৰি পেলাই মই এদিন 14th চাগে ভিডিঅ'টো ৰিলিজ দিম আশা কৰিছোঁ আপোনালোকে চাব বুলি তেনেহ'লে ডে টুত লগ পাম দিয়ক আজি ডে টু হয় ভেলেণ্টাইনছ উইকৰ আৰু আজি মই ফিট কৰিছোঁ ৰাইচ নন ভেজ ইনগ্ৰিডিয়েণ্টছ আৰু আপোনাৰ ডগ ফুড যেনেকৈ পেডিগ্ৰী গোটেইখিনি মিক্স কৰি পেলাই অলপ নিউট্ৰিচিয়াছ বনাব চেষ্টা কৰিছোঁ এটা ফিট কৰিবলৈ আৰু আপোনালোকে যিমানখিনি ইয়াত ৰাস্তা কুকুৰক দিয়া দেখিছে মই দি আহিছোঁ যাক যাক ফিডিং কৰি আহিছোঁ এই গোটেই কুকুৰখিনিকে এণ্টি ৰেবিছৰ ভেকচিন দি থোৱা আছে ৰিচেণ্টলি মই ডিচেম্বৰ মাহৰ পৰা ষ্টাৰ্ট কৰিলোঁ ফাৰ্ষ্ট এণ্ড ছেকেণ্ড ড্ৰাইভ কমপ্লিট কৰিলোঁ টোটেল 50+ কুকুৰক এতিয়ালৈকে ভেকচিনেশ্যন দিয়ালোঁ আৰু এইটো থাৰ্ড ড্ৰাইভটো মই সেই যোনটো ক'লোঁ আপোনালোকক সেইটো 13 and 14ৰ ভিতৰত এদিন চুজ কৰা হ'ব আৰু 20+ ষ্টেটাছত টাৰ্গেট কৰিম আৰু এনেকৈ কৰি কৰি গোটেই আমাৰ এণ্টাৰ যিমান নাহৰীয়া টাউনখন আছে মোৰ নিজৰ টাউনখন গোটেইখিনি মই মানে চেষ্টা কৰিম যে ভেকচিনেশ্যন দিয়াবলৈ চ' এইকেইদিন মই সিহঁতক ৰেগুলাৰ হেৰি দি আছোঁ আপোনাৰ ৰাইচ দিছোঁ ৰাইচৰ লগত পেডিগ্ৰী পেডিগ্ৰীৰ লগত আপোনাৰ নন ভেজৰ ইনগ্ৰিডিয়েণ্টছ কিছুমান মিক্স কৰি পেলাই আৰু সেইটো কাৰণেও ভাল কিন্তু মাজে মাজে খাব লাগে ষ্ট্ৰেট ডগছ হ'লে কি হ'ব সেইটো লাগে ন প্ৰটিন কাৰ্বছ হওক সেইবোৰ লাগে দৰকাৰ হয় আজি হৈছে ডে 3 চকলেট ডে যিহেতু সেইকাৰণে চকলেট ডেত অলপ চকলেট খাব চেষ্টা কৰিছোঁ কিন্তু অৰিজিনেল চকলেট নাই বাৰু এইটো ইমান টেঙৰ হয় ইফাকো খাবলৈ নিদিয়ে গোটেইখিনি ভাগে লাগে ইয়াৰ ভাগো লাগে তাৰ ভাগো লাগে চবৰ ভাগ লাগে বহুত টেঙা আছে আজি হৈছিল ডে 4 আৰু ডে 4 মই আজি কমপ্লিট কৰিলোঁ বহুত ধুনীয়াকৈ গোটেই ভিডিঅ'খিনি কেনেকৈ কম্পাইল কৰি বনাম আৰু কিন্তু 7 দিনৰ ভিডিঅ' হ'ব 7 দিনৰ ফুটেজ মই একেলগত এড কৰি পেলাই ভেলেণ্টাইন ডে দিনা মই 14 তাৰিখে আপলোড দিম বুলি ভাবিছোঁ 14 নহ'লে 15 এদিনৰ ভিতৰত কোনোবা এদিন আপলোড দিম আশা কৰিছোঁ আপোনালোকে ভাল হ'ব অলপ দীঘলীয়া হ'ব পাৰে ভিডিঅ'টো চাগে নহ'লে ছুটিও হ'ব পাৰে এয়াই আছিল ডে 4 মোৰ আকৌ ডে 5ত লগ পাম দিয়ক ই দেখাত ডাঙৰ হ'ব পাৰে এগ্ৰেছিভ নিচিনা দেখিব পাৰে কিন্তু অলপ এগ্ৰেছিভ নাই বহুত ফ্ৰেণ্ডলি হয় কুকুৰটো নিৰাশী খাবি যা এইখিনি খাবি যা মোক একদম কণ্টিনিউৱাছলি মোক লগৰ এটাই হেল্প কৰি আছে দিনটো কামত থাকে আৰু ৰাতি মোৰ লগত যেতিয়াই ফোন কৰি ওলাই আহে 9টা 10টা বজাত যেতিয়াই ফোন কৰি লাগিলে ই ওলাই আহে নামটো কৈ দেখা হয় অঁ টাইগাৰ নহয় জানো অঁ টাইগাৰ ডে 7 হেপী ভেলেণ্টাইন ডে সবকে আজি বহুত স্পেচিয়েল হয় কাৰণ আজি যোনটো মই ইভেণ্ট কৰিম ৰেবিছৰ ভেকচিনেশ্যন আৰু ডগ ফিডিং সেইটো 2 টাইমছ হ'ব ডগ ফিডিংটো আজি আৰম্ভণি হয় আৰু আমাৰ এবাৰ প্ৰথমবাৰৰ কাৰণে হৈছে এনেকুৱা যে য'ত আমাৰ নাহৰ জেগা আমাৰ এম এল এ ৰেচপেক্টেড তৰংগ গগৈ দাদাই এনিমেল ৱেলফেয়াৰত প্ৰথমবাৰৰ কাৰণে এনেকুৱা ছাপৰ্ট পাইছোঁ মেডাম বহুত ভাল লাগিছে ইমান আমাৰ ৰেবিছৰ ভেকচিনেশ্যনৰ এবাৰ বুষ্টাৰ ড'জ হেৰি কৰিছিলোঁ আমি আৰম্ভ কৰিছোঁ 1 মাহৰ পাছত আৰু আমাৰ তৰংগ দাদাই আমাৰ এইটো ক্ষেত্ৰত বহুত বেছি হেল্প কৰিছে সেইকাৰণে ক'লোঁ মই প্ৰথমবাৰ এনেকুৱা হৈছে কোনোবা এটা জেগাত য'ত ৰেস্কিউ এটা ইমানখিনি সহায় পাইছে ইয়াক 1 মাহ আগত দিলোঁ এতিয়া মানে আপোনাৰ 1 মাহ বছৰ সদায় বুষ্টাৰ ড'জ বুলি কয় মানে
বুস্টার ডোজটো দিলে মানে আপোনাৰ এটা এক বছৰ কাৰণে হেতে একো নালাগে মানে আপোনাৰ ৰেবিছৰ একো প্ৰবলেম নাই আপোনাৰ মানক কামুইলো কাৰো ক্ষতি নহয় হয় এটা মানে কিন্তু এক মাহৰ পিছত বুস্টাৰ দিব লাগে বহুতে মানে বুস্টাৰটো মিছ কৰিলে সেই বস্তুটো মিছ কৰিব নালাগে কাৰণ বুস্টাৰটো মিছ কৰিলে মানে আপোনাৰ প্ৰথম ভেকচিন দিয়াটো একো মানে মিনিংলেছ হৈ যায় সেইকাৰণে আমি মানে এক মাহৰ পিছত দিওঁ এইটো কেঞ্চাৰ ভেকচিন নহয় এইটো আপোনাৰ মানে ছালনি দিয়ে মানে ছালনি দিয়ে ইঞ্চিয়া ই এনে তেলি হয় এইটো তেলি এনে নেকামৰে কিন্তু এগ্ৰেছিভ থাকিলে মানে এইটো লগাই লওঁ আমি অলপ বিষ হয় আৰু ইয়াক যদি আমি মাইক কৰোঁ বুলি কওঁ এতিয়া মাইক মানে আপোনাৰ ধৰি লওক এতিয়া যোনবোৰ আমাৰ লোকেল লোকেল ডক্টৰ আছে বেলেগত মাইক কৰিবলৈ আমি সেইটো এই মাইক যদি চিনি পাওঁ নহ'লে আমি ইয়াক সদায় ভেকচিন থকা মাইক কৰি যাওঁ মানে তেতিয়া মানে মানুহে যদি গম পায় যদি ই কামুৰিলে যদি কয় আমি তাৰ যদি চাওঁ ই কামুৰিলে আমি মাইকটো চাওঁ ই মাইক আছে মানে ভেকচিন আছে আপোনাৰ ফালৰ পৰা আজিৰ দিনটো এটা স্পেচিয়েল মেছেজ মানে দিব পাৰে আমাৰ গোটেই যোনবোৰ এনিমেল লাভাৰ আছে গোটেই আমাৰ অসমত ইণ্ডিয়াত চবৰ কাৰণে আমাৰ দাদাৰ লগত এটা ভাল লাগিছে যে 14 February বুলি ক'লে সকলোৱে ভেলেণ্টাইনছ ডে মনায় কিন্তু আমি আজি আজি ষ্ট্ৰী এনিমেলছ বা আজি নাহৰকটীয়া সমষ্টিৰ ৰাস্তাত থকা ষ্ট্ৰী ডগছক ফিডিং কৰা হৈছে আৰু ভাইটিয়ে ধুনীয়াকৈ ৰেবিজৰ ভেকচিনো দিছে শুভেচ্ছা দিছোঁ যাতে এনেকুৱা কাম সকলোৱে কৰে আৰু যিসকল ব্যক্তিয়ে বা যিসকল অনুষ্ঠানে এনেকুৱা জেগাত ঢুকি নাপায় তাত ই আজি গৈ ঢুকি পাইছে মই সঁচাকৈ ভাল লাগিছে যে মোৰ নাহৰকটীয়াত আজি এনেকুৱা এটা কাম হৈ আছে আৰু বিশেষকৈ 14 February বুলি আজি মই নিজে আহি পিনে সহযোগ কৰি যাতে আমি সব কুকুৰক খানা খোৱা হ'ব আজি আৰু আমি ৰেবিজৰ ভেকচিন দিয়া হৈছে ভাল লাগিছে এনেকুৱা ক'জ এটা ছাপোৰ্ট কৰিছে এনিমেলৰ ক্ষেত্ৰত প্ৰথমবাৰৰ কাৰণে হৈছে সেইকাৰণে বহুত ভাল লাগিছে এনেকৈ বহুত উৎসাহ পোৱা যায় সঁচা কথা ক'ব গ'লে বহুত বেছি উৎসাহ পোৱা যায় যোনখিনি ইমান বছৰৰ পৰা কষ্ট কৰি আহিছোঁ আৰু যদি এনেকৈ ৰিকগনিশ্যন পাওঁ বহুত ভাল লাগে এইটো নাভাবিব যে মানে ৰিকগনিশ্যন কাৰণে কৰিছোঁ বুলি নাভাবিব কেতিয়াও এইটো মোৰ কৰি ভাল লাগে এইটো কি বুলি কওঁ এতিয়া আপোনাক মই ছেল্ফ ছেটিছফেকশ্যন বুলি ক'ব লাগিব মোৰ মনটো ভাল লাগে এইটো কৰি পেলাই মই কোনো পইচা নাপাওঁ বা মই কাৰো পৰা একো নাপাওঁ মই নিজে কৰি ভাল লাগে কিন্তু মই এটা কথা ক'ব লাগিব যোনখিনি আমাৰ এণ্টি ৰেবিজৰ ভেকচিন যিখিনি স্পনচাৰ কৰিছে সেইটো হৈছে ইৰিছা বুলি এন জি অ' এটা আছে আমাৰ নাহৰকটীয়া হয় সেই এন জি অ'টোৱে স্পনচাৰ কৰিছে এতিয়া মই দুটা ড্ৰাইভ কৰিছোঁ মই ক'লোঁ আপোনাক আজি হৈছে বুষ্টাৰ ড্ৰাইভ এই গোটেই তিনিটা ড্ৰাইভ ইৰিছা এন জি অ'টোৱে স্পনচাৰ কৰিছে সেইটো সেইটো কাৰণে তেওঁলোকক বহুত বহুত ধন্যবাদ ফিটিংটো কৰি আছোঁ আৰু এনেকৈ ইয়াৰ ভয়টো নাই ন এনেই মই কলপাতত দিওঁ কিন্তু কলপাত কাটিবলৈ সময় নাপালোঁ সেইকাৰণে ডিছপ'জেল লৈ ল'লোঁ আপোনালোকে চাউণ্ডটো চাগে অলপ বেয়া পাব পাৰে আজি কাৰণ মোৰ মাইকটো মই পাহৰি থাকিলোঁ একচুৱেলি সেইকাৰণে মই মাইকটো নলগোৱাৰ কাৰণে অলপ চাউণ্ডটো অলপ বেলেগকৈ যাব পাৰে ভাল চাউণ্ড যায় অডিঅ'টো যদি অডিবল হয় তেতিয়াহ'লে মোৰ লাগটো ভাল বুলি ক'ম আৰু দাদাই খুৱাই দিম বুলি কৈছে ৰাস্তাৰে হয় বাট এতিয়া খোৱা নাই আৰু থোৱা জায়গা জায়গা পিছে আজি 2 times ফিটিং কৰিম ৰাতিপুৱা এবাৰ আৰু ৰাতি এবাৰ আজি 14 February দুখন ডিছপ'জেল লৈছোঁ সেইখনো লাভ মজা খা কি কোনে খাই আৰু মোৰ ওচৰলৈ আহিছে নিজে খোৱা নাই কিন্তু মোৰ ওচৰলৈ আহিছে কি হ'ল তাত ভাত দিছে তই নাখাওঁ নিজে বৈ বৈ ঘৰলৈ যাওঁ বৈ আশা কৰিছোঁ আপোনালোকৰ বাৰ্থডে আহক বা যিকোনো ইভেণ্ট আহক নেক্সট টাইম আপোনালোকে এনেকৈ আমাৰ যোনবোৰ ৰাজপাটৰ কুকুৰ আছে সেইবোৰ লগত চেলিব্ৰেট কৰিব বা যিকোনো জন্তুৰ লগত ফিট কৰি ৰিচিভ কৰি সহায় কৰি ছাপৰ্ট কৰিব বুলি আশা কৰিছোঁ আৰু এয়া আছিল আজি মোৰ দিনটো ভেলেণ্টাইনছ ডে'ৰ দিনটো ক'তো যোৱা নাই কিন্তু আমাৰ টাউনতে আমাৰ ৰাজপাটৰ কুকুৰবোৰ লগত টাইম স্পেণ্ড কৰিলোঁ সমাপ্ত কৰিছোঁ তেনে ইয়াতে সুখী থাকক আনকো সুখী থাকক স্মাইল কৰি থাকক পজিটিভ থাকক মই সময় গৈ চাইনিং অফ